The morning show, আমি আৰম্ভণিতে জনাও ৰাজ্যত অব্যাহত থকা মিয়া মিউজিয়ামৰ বিতৰ্কৰ খবৰ। মিয়া মিউজিয়ামক কেন্দ্ৰ কৰি ৰাজ্যত বোকা ছটিয়াৰ খেল অব্যাহত আছে। এই মিয়া মিউজিয়ামক কেন্দ্ৰ কৰি প্ৰতিক্ৰিয়া অব্যাহত আছে। আৰু এইবাৰ এই বিতৰ্কত নতুনকৈ জুই দিলে AIUDFৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাই। ঙল'ক লৈ প্ৰশ্ন উত্থাপন কৰিছে। ঙল'ক লৈ কেইবাটাও প্ৰশ্ন উত্থাপন কৰিছে কাৰণ আমি দেখিছিলোঁ যেতিয়া মিয়া মিউজিয়ামত ঙল' ৰখা হৈছিল এই ঙল'ক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল। মুখ্যমন্ত্ৰী গৰাকীয়ে প্ৰশ্ন কৰিছিল যে ঙল' মিয়াৰ কেতিয়াৰ পৰা হ'ল এনেকুৱা ধৰণৰ প্ৰশ্ন উত্থাপন কৰা হৈছিল আৰু এই একেটাই প্ৰশ্ন এইবাৰ কৰিমুদ্দিন বৰভূঞাই উত্থাপন কৰিছে। কৰিমুদ্দিন বৰভূঞাই এইবাৰ প্ৰশ্ন উত্থাপন কৰিছে যে ঙল' অসমীয়াৰ কেনেকৈ হ'ল এই প্ৰশ্ন AIUDFৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ। পঞ্জাব হাৰিয়ানা সকলোতে ঙল' ব্যৱহাৰ কৰা হয়। মিয়া হে অসমীয়া ভাষা জীয়াই ৰাখিছে বুলিও উদ্ভৱ মন্তব্য কৰিলে বৰভূঞাই। মিয়াই ভোট দি আছে, মিয়াই কৰ দি আছে। সমান্তৰালকৈ এইবাৰ লণ্ডনত মিয়া মিউজিয়াম খোলাৰো এক প্ৰকাৰ দাবী উত্থাপন কৰিলে কাৰণ মিয়া মিউজিয়াম যদি লণ্ডনত খোলা হয় তেতিয়াহ'লে কোনেও বন্ধ কৰিব নোৱাৰিব বা কোনোবাই বন্ধ কৰিব পাৰিব নেকি এই প্ৰশ্ন উত্থাপন কৰিছে। আৰু তাতোকৈ ডাঙৰ কথা হ'ল যে শেহতীয়াকৈ মিয়া মিউজিয়ামৰ স্থাপনৰ আঁৰত জেহাদীৰ লিংক থকাৰ কথা ইতিমধ্যে প্ৰকাশ কৰিছে আৰক্ষী সূত্ৰই। জেহাদীৰে লিংক থকা বুলি জি পি সিঙে দাবী কৰিছে আৰু তেনে সময়তে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কৰিমুদ্দিন বৰভূঞাই। জেহাদীৰে লিংক থকা বুলি ক'লেই নহ'ব জি পি সিঙে। মুখ্যমন্ত্ৰীয়ে মিয়া মিউজিয়ামক লৈ তৰল মন্তব্য কৰা বুলি অভিযোগ উত্থাপন কৰে বিধায়ক বৰভূঞাই। আৰু এনেদৰে ঙল' বা মিয়া মিউজিয়ামক লৈ যে বিতৰ্কৰ জুই জ্বলি আছে এই বিতৰ্কৰ জুইত আৰু ঘি ঢালিলে এগৰাকী AIUDFৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাই। কেতবোৰ বিতৰ্কিত তথা উদ্ভট মন্তব্য কৰিছে AIUDFৰ এইগৰাকী বিধায়কে আৰু ইয়াকে লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে শাসক বিৰোধীৰ মাজত। কোনোবাই যদি এখন মিউজিয়ামৰ নাম কিবা দিয়ে এইটো লৈ কোনো জনগোষ্ঠী ৰিকগনাইজ হ'ব নোৱাৰে আৰু এই মিউজিয়ামখনো ভাঙিব নালাগিছিল মোৰ হিচাপত। এইটো প্ৰচাৰে হ'ব, এইটো ক'ব পাৰোঁ আমি। এইটো আমাৰ অসমীয়া মানুহ, আজি চাওক গোটেই ভাৰতৰ পাঞ্জাৱৰ মানুহ, পাঞ্জাৱী মানুহবিলাকে এই নাঙলটো ইউজ কৰে, হাৰিয়ানাৰ মানুহখিনিয়েও এই নাঙলটো ইউজ কৰে, বৰাকবেলীৰ বেংগলী মূলৰ মানুহখিনিয়ে চেম নাঙলটো ইউজ কৰে, বৰপেটাতো সেইখিনি কৰে, ডুবৰীতো কৰে, ইভেন এছিয়ান কাণ্ট্ৰিৰ বহুত ঠাইত এই চেম নাঙল যোৱাবিলাক এইবিলাকে ইউজ কৰে। এইটো কোনোৱে ক'ব নোৱাৰে, মিয়াই ক'ব নোৱাৰে এইটো মোৰ বস্তু আৰু আমি ক'ব নোৱাৰোঁ এইটো আমাৰ বস্তু। কথাটো বুঝিছেতো, মিউজিয়াম লৈ কোনো ইস্যু হ'ব নালাগে, কৰাপশ্যন লৈ ইস্যু হ'ব লাগে, ডেভেলপমেণ্ট লৈ হ'ব লাগে। মিউজিয়াম কোনোবাই যদি খুলিছে এইটো লৈ পলিটিকেল ইস্যু হ'ব নালাগে। হ্যাঁ, খুলিছে কাইলে লণ্ডনত খুলি দিলে আমি কি কৰিম, ইয়াত আমি চিঞৰ বাখৰ কৰি লাভ হ'ব নেকি? আসলতে মুখ্যমন্ত্রী নিজে যেখানি কাম করে আছে, ডেভেলপমেন্টের কাম হাতত লাগছে, যেখানি সপন মানুষ দেখাইছে, যেখানির কারণে 24 ঘন্টা কাম করে আছে, মানে আহ্বান করিম এইখানি লই ব্যস্ত থাকিব নয়। পুলিশ কি ইমান ইনএক্টিভ নাকি? খালি 2-3 বছরের পর যান আজিয়াদি আছে অসমতাই গেল, ইয়ার আগত না আসলে পুলিশের একটা মানদণ্ড আছে, এটলিস্ট পলিটিক্যাল কারণত পলিটিক্সর স্বার্থত মানে ডিজিপি জিপি সিং সাহেবক অনুরোধ করছো এই পুলিচ ডিপাৰ্টমেণ্টটো ডিভিজিং নহয়, অসম পুলিচটো আজিৰ নহয়, এইটো কেইবা বছৰৰ এটা এচিভমেণ্ট। সেইটোক যাতে তৰল মন্তব্য দি সৰু সুৰা কথা দি মানটো তললৈ নামাই নানে। চফাৰ মাই ইয়ে ৰাফলি 85 লাখ মানুহ হ'ব যিখিনিক আমি মিয়া মানুহ কৈ আছোঁ। তেওঁলোকে ভোট দি আছে, তেওঁলোকে টেক্স দি আছে, তেওঁলোকে অসমীয়া মাতৃভাষা, গোটেই স্কুলবোৰ অসমীয়া মিডিয়াম। আপোনালোকে চেঞ্চাছ ৰিপৰ্ট ওলালে মোক ক'ব, আপোনালোকে চাব অসমীয়া ভাষা যদি জীয়াই ৰাখিছে এই মানুহখিনিয়ে জীয়াই ৰাখিছে, তেওঁলোকে কত লিখা নাই আমি মিয়া মানুহ। অসমীয়া ভাষা মিয়া মানুহখিনিয়ে জীয়াই ৰাখিছে এনেদৰে এক প্ৰকাৰ উদ্ভট মন্তব্য কৰিছে AIUDFৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাই। আৰু ইয়াকে লৈ প্ৰতিক্ৰিয়া বৰ্তমান অব্যাহত আছে আৰু শেহতীয়া এই মিয়া মিউজিয়ামৰ বিতৰ্ক সন্দৰ্ভত কাৰ কেনেকুৱা প্ৰতিক্ৰিয়া আমি শেহতীয়া প্ৰতিক্ৰিয়াখিনি এই মুহূৰ্তত আমি জনাম। ঙল' আৰু বেংগলী মিউজিয়াম সন্দৰ্ভত AIUDFক উভতি ধৰিছে বিধায়ক পদ্ম হাজৰিকাই। ঙল' তেওঁলোকৰ সম্পত্তি নেকি বুলি প্ৰশ্ন বিধায়কগৰাকীৰ। অসমৰ মাটিত অসমৰ খিলঞ্জীয়া মানুহৰ চৰ্চা চলিব বুলি মন্তব্য কৰে বিজেপিৰ বিধায়কগৰাকীয়ে। এই মুহূৰ্তত আমি আগবঢ়াম পদ্ম হাজৰিকাৰ প্ৰতিক্ৰিয়া। অসমৰ মিয়া মিউজিয়াম খুলিবলৈ সাহস কিয় কৰিলে? ঙল' অসমীয়াৰ কেতিয়া হ'ল? ঙল' তেওঁলোকৰ সম্পত্তি নেকি?
তেওঁলোকে যিবিলাক অবান্তৰ কথা কৈ আছে আসলে তেওঁলোকৰ কথাবিলাকত ইমান গুৰুত্ব দিয়াৰ প্ৰয়োজন নাই অসমৰ মাটিত অসমৰ খিলঞ্জীয়া মানুহৰ চৰ্চা চলিব ইয়াত বাংলাদেশৰ পৰা আহি পেলাই ইয়াত তেওঁলোকে যিটো আমাৰ ওপৰত শাসন কৰিবলৈ যিটো পৰিকল্পনা কৰিছে যিটো ষড়যন্ত্ৰ কৰিছে আমাৰ সভ্যতা সংস্কৃতিক ধ্বংস কৰিবলৈ যিটো তেওঁলোকে প্ৰয়াস কৰিছে যে ইয়াক আমি সকলো একত্ৰিত হৈ তেওঁলোকে সুধিবলৈ কথা সকলে নাঙল অসমীয়া মানুহক নাঙল কেতিয়া হ'ল নাঙলে কেতিয়াবা খেতি কৰিছে অসমীয়া মানুহে অসমৰ কৃষকে এই নাঙল লৈ যেনেধৰণে কৃষিকৰ্ম কৰি উৎপাদন কৰিছে তেওঁলোকে এই যে কৃষকৰ সামগ্ৰীবিলাক লৈ মিয়া মিউজিয়াম কৰিবলৈ তেওঁলোকে এইবিলাক তেওঁলোকৰ সম্পদ নেকি তেওঁলোকৰ লুঙিখনৰ বাদে কি আছে গতিকে এইবিলাক সাহস কৰাটো অসমৰ মাটিত ঠিক হোৱা নাই গতিকে তাৰ কাৰণে আমি অলপ সজাগ হ'ব লাগিব আৰু এই নাঙল বিতৰ্ক অৰ্থাৎ মিয়া মিউজিয়ামৰ বিতৰ্ক সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰাক্তন AIUDF নেতা তথা ন বিজেপি বিধায়ক ফণী তালুকদাৰে আজমলক প্ৰশ্ন উত্থাপন কৰিছে বিধায়কগৰাকীয়ে যে নাঙলখন কেতিয়াৰ পৰা মিয়াৰ হ'ল এই প্ৰশ্ন বিধায়ক ফণী তালুকদাৰৰ নাঙলখন কৃষকৰহে বুলি মন্তব্য কৰে বিধায়ক ফণী তালুকদাৰে আবুল তাবুল কৈ থাকিলে শ্বেৰমান আলী পুনৰ জেললৈ যাব লাগিব বুলি মন্তব্য কৰে বিধায়ক ফণী তালুকদাৰে এতিয়া চেয়াৰমেন আলীৰ কথাটো হৈছে কি চেয়াৰমেন আলীটো জানেই আবুল তাবুল বকি একবাৰ জেলত গৈছিল আৰু এইবাৰো যোৱাৰ কাৰণে ৰাজনৈতিকভাৱে প্ৰস্তুত হৈ আছে ইতিমধ্যে আবুল তাবুল বকি কংগ্ৰেছৰ পৰাও আউট হ'ল আপোনালোকে দেখিছে আৰু এই সাম্প্ৰদায়িক সৃষ্টি সাম্প্ৰদায়িক শব্দ ব্যৱহাৰ কৰি যিটো সাম্প্ৰদায়িক অঘটন সৃষ্টি কৰিব তাৰ বাবে চেয়াৰমেন আৰু জেলত যাব লাগিব গতিকে এইখন কোনো হিন্দু মুছলিমৰ নহয় নাঙল ইজ নাঙল খেতিয়কৰ বস্তু খেতিয়কজন হিন্দু হ'ব পাৰে মুছলিম হ'ব পাৰে খ্ৰীষ্টান হ'ব পাৰে যিকোনো হ'ব পাৰে আৰু গোৱালপাৰা লক্ষীপুৰত স্থাপন কৰা মিয়া মিউজিয়ামক লৈ দৰাচলতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল মিয়া মিউজিয়ামত ৰখা নাঙলক লৈ কি কৈছিল মুখ্যমন্ত্ৰীগৰাকীয়ে যাক লৈ এতিয়াও অব্যাহত আছে বোকা চতিওৱাৰ খেল বোকা চতিওৱাৰ ৰাজনীতি মুখ্যমন্ত্ৰীগৰাকীৰ সেই প্ৰতিক্ৰিয়া এই মুহূৰ্তত আমি আকৌ এবাৰ আগবঢ়াম মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰশ্ন কৰিছিল যে নাঙলখন কেতিয়াৰ পৰা মিয়াৰ হ'ল অসমীয়াৰ প্ৰতিপদ সামগ্ৰীয়ে এই মিয়া মিউজিয়ামত ৰাখি মিয়াৰ সম্পদ বুলি এক প্ৰকাৰ দাবী কৰিবলৈ চেষ্টা কৰিছিল অসমৰ সংস্কৃতিক হাইজেক কৰাৰ কু অভিসন্ধি ৰচনা কৰাৰ অভিযোগ উত্থাপন কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লুঙিখনক বাদ দি লক্ষীপুৰত স্থাপন হোৱা এই মিয়া মিউজিয়ামত ৰখা প্ৰতিপদ সামগ্ৰী অসমীয়াৰ বুলি দাবী কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু তাৰ পিছৰ পৰাই এই নাঙল বিতৰ্ক অব্যাহত আছে নাঙলখন কাৰ নাঙলক লৈ টনা আজোৰা অব্যাহত আছে মুখ্যমন্ত্ৰীয়ে যি প্ৰশ্ন উত্থাপন কৰিছিল নাঙলখন মিয়াৰ কেতিয়াৰ পৰা হ'ল মিয়াই কেতিয়াৰ পৰা নাঙল ব্যৱহাৰ কৰিছিল তাৰ ইতিহাস কি তাৰ হিষ্ট্ৰী কি সকলো তথ্য দাঙি ধৰিব লাগিব ইত্যাদি বিভিন্ন প্ৰশ্ন কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু সেই একেটা প্ৰশ্নকে এইবাৰ AIUDFৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাই উত্থাপন কৰিছে যে নাঙলখন অসমীয়াৰ কেতিয়াৰ পৰা হ'ল এনে কিছু উদ্ভট মন্তব্য কৰিছে AIUDFৰ বিধায়কগৰাকীয়ে লগতে উদ্ধৃতি দাঙি ধৰিছে পঞ্জাৱ হাৰিয়ানাতো নাঙল ব্যৱহাৰ কৰা হয় এনে কিছু উদাহৰণ দাঙি ধৰিছে বিধায়কগৰাকীয়ে লগতে আন কেতবোৰ উদ্ভট মন্তব্য কৰিছে যে অসমীয়া সংস্কৃতি অসমীয়া ভাষা মিয়াসকলেহে ৰক্ষা কৰি আহিছে এনে কিছু বিতৰ্কিত মন্তব্য কৰিছে যি সময়ত এই মিয়া মিউজিয়াম জেহাদীৰ ধনেৰে স্থাপন কৰাৰ বিস্ফোৰক তথ্য আৰক্ষীয়ে লাভ কৰিছে তেনে সময়তে এনে কিছু উদ্ভট তথা বিস্ফোৰক বিতৰ্কিত মন্তব্য কৰিছে AIUDFৰ বিধায়কগৰাকীয়ে আৰু ইয়াকে লৈ এই মুহূৰ্তত তুমুল বিতৰ্ক অব্যাহত আছে সকলোৱে গৰিহণা দিছে AIUDFৰ বিধায়কগৰাকীৰ মন্তব্যক আমি বিভিন্নজনৰ প্ৰতিক্ৰিয়া লাভ কৰিবলৈ চেষ্টা কৰিম খন্তেক সময়ৰ পিছতেই বিজেপি বিধায়ক দিগন্ত কলিতাৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হ'ম মিয়া নামৰ কোনো জাতি নাই মিয়া নামৰ কোনো জনগোষ্ঠী নাই আৰু এই মিয়াৰ নামত মিউজিয়াম কোনো প্ৰয়োজন নাই অসমীয়া জাতিক বিভ্ৰান্ত কৰিব এনে মিউজিয়ামে
বিগত সময়ছোৱাত এনে কিছু প্ৰতিক্ৰিয়া সৃষ্টি হৈ আহিছে আৰু তেনে সময়তে শ্বেৰমান আলীয়েও বিতৰ্কিত মন্তব্য কৰা পৰিলক্ষিত হৈছিল কলাক্ষেত্ৰতে নহয় 26 জানুৱাৰী পেৰেডতো মিয়া সংস্কৃতি প্ৰদৰ্শন কৰা হওক এনে কিছু আহ্বান জনাইছিল শ্বেৰমান আলী আৰু তাৰ পিছত এইবাৰ AIUDFৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ কেইবাটাও বিতৰ্কিত মন্তব্য আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বামনৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ বিপুল বামনৰ সৈতে আছে কমলপুৰ সমষ্টিৰ বিজেপিৰ বিধায়ক দিগন্ত কলিতা ডাঙৰীয়া বিপুল সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত শেহতীয়াকৈ নাঙল বিতৰ্কক লৈ অব্যাহত আছে প্ৰতিক্ৰিয়া সমান্তৰালকৈ মিয়া মিউজিয়ামক লৈ প্ৰতিক্ৰিয়া অব্যাহত আছে নাঙল দৰাচলতে কাৰ নাঙলক লৈ এনেধৰণৰ টনা আজোৰা যিয়ে বৰ্তমান এক প্ৰকাৰ কলুষিত কৰি তুলিছে পৰিৱেশ মিয়া মিউজিয়ামৰ এই বিতৰ্কক লৈ শেহতীয়াকৈ কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিজেপিৰ বিধায়কগৰাকীয়ে চাওক জয়ন্ত মই এই মুহূৰ্তত বিশেষ বিশ্লেষণ কৰিব বিচৰা নাই কিন্তু সংখ্যালঘু যিসকল বিধায়ক কংগ্ৰেছৰে হওক বা AIUDFৰে হওক তেওঁলোকে এই মিয়া মিউজিয়ামক লৈ এটা কুটিল ৰাজনীতিত লিপ্ত হৈছে কিয় মিয়া মিউজিয়ামৰ প্ৰয়োজন আছে ছাৰ ছাদুল্লাহ দিনৰ পৰা এতিয়ালৈকেতো মিয়া মিউজিয়ামৰ প্ৰসংগ অহা নাছিলে কিন্তু অকস্মাত মিয়া মিউজিয়ামক লৈ ইমান উত্তাল লগাইছে কিয় এই মুহূৰ্তত আমি আলোচনা কৰিবলৈ আমাৰ লগত উপস্থিত আছে কমলপুৰ বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক দিগন্ত কলিতা ডাঙৰীয়া আপোনাক সুধিছোঁ মিয়া মিউজিয়ামক লৈ প্ৰতিক্ৰিয়া অব্যাহত আছে নাঙল বিভিন্ন জেগাত আছে অসমীয়াৰ সম্পত্তি নহয় বা আমেৰিকাত বা বিদেশত মিয়া মিউজিয়াম খেলা প্ৰসংগ কৰিছে কৰিমুদ্দিন বৰভূঞা আপুনি কি ক'ব আচলতে কৰিমুদ্দিন বৰভূঞাহঁতে যিসকল যিবিলাক মন্তব্য ৰাখিছে বিশেষকৈ মিয়া শব্দটো লৈ পেলাই এইবিলাক মন্তব্যৰ ওপৰত আচলতে আলোচনা কৰিবলৈ আমাৰ আচলতে ধৃষ্টতা নাই আৰু আমি লাজো পাইছোঁ কাৰণ যিটো জাতি অসমত নাছিল যিটো জাতিৰ নাম নাছিল তেওঁলোকে হঠাৎ মিয়া শব্দটো ব্যৱহাৰ কৰি নিজকে প্ৰতিষ্ঠা কৰিব বিচাৰিছে আৰু নাঙল যি সঁজুলি নাঙলৰ সঁজুলিখন অসমীয়া মানুহে ব্যৱহাৰ কৰা সঁজুলি ইয়াত বিভিন্ন জনগোষ্ঠীয়ে এই সঁজুলিখন ব্যৱহাৰ কৰে আৰু আমি বছৰত খেতি পথাৰত এই নাঙলেৰে আমি ধান চপাওঁ আৰু লক্ষ্মী আইক আমি আদৰোঁ তেওঁলোকৰতো এইবিলাক ইতিহাস নাই যাৰ ইতিহাস নাই যাৰ স্থিতি নাই তেওঁলোকে আজি নাঙলখন লৈ পেলাই নিজকে গৌৰৱ কৰিব বিচাৰিছে প্ৰথম মই প্ৰশ্ন কৰিছোঁ তেখেতসকল অসমীয়া হয় নে নহয় তেখেতসকলৰ ইমান ডাঙৰ তেখেতসকলে দাম্বিক মৰাৰ কথা কৈছে আজি মই কৈছোঁ এই যিসকল বিধায়কে এইবিলাক কথা কৈ আছে মোৰতো সন্দেহ আছে যে 1951 চনৰ লিগেচি ডাটাত তেওঁলোকৰ নাম আছে নে নাই এই নাঙলক লৈ পেলাই আৰু বিৰোধীয়ে বিশেষকৈ AIUDF হওক বা কংগ্ৰেছৰ কিছুমান বিধায়কে এনেকুৱা অদ্ভুত মন্তব্য আগবঢ়াইছে তেওঁলোকক কি অসমীয়াৰ অধিকাৰটো তেওঁলোকৰ হাতত গতাই দিয়া হৈছে নেকি নে অসমীয়াই ব্যৱহাৰ কৰা সঁজুলিবিলাক সাংস্কৃতিবিলাক তেওঁলোকে হাইজেক কৰিব বিচাৰিছে আমি কেতিয়াও এই কাম হ'ব দিব নোৱাৰোঁ মই ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক বুলিয়ে কোৱা নাই মই এজন অসমীয়া হিচাপে স্পষ্টতাৰে কৈছোঁ যে অসমীয়াৰ সংস্কৃতি অসমীয়াৰ ভাষা অসমীয়াৰ ইতিহাস যদি তেওঁলোকে নেজানে তেতিয়াহ'লে তেওঁলোকে আজি মিয়া মিউজিয়াম প্ৰসংগটো তেওঁলোকে আনিব নালাগে তেওঁলোকে কেতিয়াবা কাতি বিহু পাতি পাইছে নেকি জীৱনত বহাগ বিহু উদযাপন কৰি পাইছে নেকি মাঘ বিহু উদযাপন কৰি পাইছে নেকি উদযাপন মানে মই বাহ্যিকতা কোৱা নাই মই আমাৰ যিটো আমাৰ ভিতৰৰ পৰা যিটো আমি কৰোঁ আমাৰ যিটো সংস্কৃতি আছে সেইটো তেওঁলোকে কৰি পাইছে নেকি এইবিলাকতো তেওঁলোকে পোৱা নাই আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া একেবাৰে স্পষ্টতাৰে কৈ দিছে তেওঁলোকক লুমিখনক বাদ দি তেওঁলোকৰ জীৱনত একো ইতিহাস নাই থাকিব পাৰে অসমত মই আপত্তি কৰা নাই কিন্তু তেওঁলোকে অসমীয়া ভাষাটোৰ অসমীয়া সংস্কৃতি তেওঁলোকে কেতিয়াও হাইজেক কৰি ল'ব নোৱাৰে আৰু এইটো অসমীয়াৰ তলতে তেওঁলোক আছে অসমীয়াৰ ঊৰ্ধত নহয় তাৰ কাৰণে মই সমূহ অসমবাসী ৰাইজক মই জাগ্ৰত হ'বলৈ কৈছোঁ বহুতে ক'ব পাৰে যে আমি ভাৰতীয় জনতা পাৰ্টীয়ে এইটো ৰাজনীতি কৰিছোঁ আমি মুঠেই ৰাজনীতি কৰা নাই কাৰণ এইটো আমি উত্থাপনে কৰা নাই আজি বিৰোধীয়ে মিয়া মিউজিয়াম লৈ নিজকে ইমান খৰব কিয় হৈছে কিয় তেওঁলোক ইমান এই মিউজিয়ামৰ সপক্ষে তেওঁলোকে মাত দিছে বিদেশত খুলিলে কি কৰিব তেওঁলোকে বিদেশত খোলক আমাৰ ক'বলগীয়া নাই কিন্তু অসমত আৰু ভাৰতবৰ্ষত এই মিয়া মিউজিয়ামৰ স্থান নাই আৰু কেতিয়াও আমি হ'ব নিদিওঁ জয়ন্ত
তাৎপর্যপূর্ণ মন্তব্য আগবাইছে সোনাই সমষ্টির জগৰ বিধায়ক এআইইউডিএফৰ করিমুদ্দিন বৰভূঞা। তেখেতে কৈছিলে যে বিদেশত খোলা হব প্রয়োজন হলে, গতিকে তেখেতে কৈছে বিদেশত যতেই নখোলক কিয় কোনো আপত্তি নাই, কিন্তু অসমৰ ভূমিত মিয়া মিউজিয়াম কেতিয়াও স্থাপন কৰিব নিদিও বুলি পুনৰবাৰ হুংকাৰ দিছে। মিয়া মিউজিয়ামৰ এই বিতৰ্কৰ মাজতে বিপুল কংগ্ৰেছ বিধায়ক কমলাক্ষ দেপুৰকাষ্ঠ কিন্তু বেংগলী মিউজিয়ামৰ পোষকতা কৰিছে, আৰু কমলাক্ষ দেপুৰকাষ্ঠৰ এই কিছু মন্তব্যত কিন্তু সমৰ্থনো আগবঢ়াইছে দিগন্ত কলিতা ডাঙৰীয়াই। সেই সন্দৰ্ভত তেওঁৰ পৰা কিছু প্ৰতিক্ৰিয়া লাভ কৰিবলৈ চেষ্টা হয়। দিগন্ত কলিতা ডাঙৰীয়া সেইখিনি কথা সুধিম তেখেতে কি কৈছে, কাৰণ কমলক্ষ দেপ্ৰকাশ ডাঙৰীয়া যে বেংগলী মিউজিয়ামৰ কথা কৈছিলে তেনেক্ষেত্ৰত দিগন্ত কলিতা ডাঙৰীয়া প্ৰতিক্ৰিয়া আগবঢ়াইছে এই মুহূৰ্তত, সেই সম্পৰ্কত আপুনি কি ক'ব? এইবাৰ কমলক্ষ দেপ্ৰকাশ কৈছে যে বেংগলী মিউজিয়াম লাগে। চাওক, আজি অসমীয়া বেংগলী এইবিলাক জাতিৰ ইতিহাস আছে। আজি বেংগলী জাতিটোৰ কথা যদি আপুনি ৰবীন্দ্ৰনাথ টেগোৰৰ কথা ক'বলৈ যায়, আমিতো ক'ব নালাগে, প্ৰত্যেকজন সকলোৱে জানে ৰবীন্দ্ৰনাথ ঠাকুৰৰ ত্যাগ কি আছে, ভাৰতবৰ্ষত ইতিহাস কি আছে, আমি বেয়া নাপাওঁ। তেওঁলোকে যদি বেংগলী মিউজিয়াম বিচাৰে এইটোতো আমাৰ ক'বলগীয়া নাই। আমাৰ প্ৰশ্নটো আছিল মিয়া মিউজিয়াম লৈ পেলাই, ক'ৰ পৰা ওলাল এই জাতিটো, বেংগলী জাতিটোক আমি আজি কিয়, ভাৰতবৰ্ষত বেংগলী জাতিকতো আগতেই স্বীকৃতি দিছে ভাৰতবৰ্ষ, আৰু বেংগলী জাতি ৰবীন্দ্ৰনাথ টেগোৰে জনগণ মন দি আমাৰ এই গানটো তেওঁলোকে তেখেতে দিনত লিখা, আৰু ৰাষ্ট্ৰীয় সংগীত লগতে বিপুল শেহতীয়াকৈ চমুকৈ জানিব বিচাৰিম, জেহাদীৰ ধনেৰে মিউজিয়াম স্থাপন কৰা হৈছিল এনে বিস্ফোৰক তথ্যও ইতিমধ্যে লাভ কৰা হৈছে। জি পি সিঙে নিজেই এই কথা সদৰি কৰিছে। আপোনালোকে কিয় বুৰঞ্জীয়ে কৈছে, কাৰণ বেংগলী মানুহৰ আপোনাৰ আমাৰ কোনো ক'বলগীয়া নাই। দিগন্ত দাদা, সময় কম আছে, মই শেহতীয়াকৈ এটা সোধোঁ যে জি পি সিং ডাঙৰীয়াই তেখেতে কৈছে যে জেহাদী ধৰণেৰে এই ধৰণৰ মিউজিয়াম খোলা হৈছে, সেই সম্পৰ্কত আপুনি কি ক'ব? নাই, সেইকাৰণে আজি এই কথাটো কোৱা হৈছে যে এই মিউজিয়ামবিলাকৰ পিছত কাৰ হাত আছে, কৰেক্ট, কাৰ হাত আছে আপোনালোকেতো গমেই পাইছে, আনচাৰুল বাংলাই হওক জেহাদী হওক আল্টিমেটলি গৈ তেওঁলোকৰ লিংক আছে, তাৰমানে এইবিলাকৰ দ্বাৰাই ইয়াত জেহাদীকো আমি প্ৰশ্ৰয় দিয়া হৈছে ন, কোনো কাৰণত এইবিলাকৰ পৰা আমি তেওঁলোকক প্ৰশ্ৰয় নিদিওঁ, বৰঞ্চ অসম চৰকাৰক স্পষ্টতাৰে কৈছোঁ আৰু অতিকৈ ষ্ট্ৰিক্ট তেওঁলোকে একশ্যন ল'ব লাগে, যিকোনো কাৰণতে কোনো ধৰণৰ কম্প্ৰমাইজ হ'ব নালাগে, আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰীক এইটো ক্ষেত্ৰত গৃহ বিভাগে একদম কঠোৰ পদক্ষেপ লৈছে আৰু ভৱিষ্যতে ল'বলৈ আহ্বান জনালোঁ। বিপুল, ধন্যবাদ জ্ঞাপন কৰিম এই মুহূৰ্তত আপোনাক। আৰু এনেদৰে এই মুহূৰ্তত সৰব হৈছে কমলপুৰ সমষ্টিৰ বিজেপিৰ বিধায়ক দিগন্ত কলিতা। অতি কঠোৰ হাতেৰে এই সকলো কাৰ্য বন্ধ কৰিব লাগে, অসমত বন্ধ হ'ব লাগে, আৰু মিয়া মিউজিয়ামে অসমীয়া সংস্কৃতিক বিপথে পৰিচালিত কৰিব, বিভ্ৰান্তিৰ সৃষ্টি কৰিব, আৰু এনেকুৱা ধৰণৰ কিছু বিস্ফোৰক তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে য'ত জি পি সিঙে নিজেই সদৰি কৰিছে। বজালী, তামোলপুৰ, নলবাৰীৰ পৰা গ্ৰেপ্তাৰ হোৱা জেহাদীৰ স্বীকাৰোক্তিৰ ভিত্তিত এই কথা পোহৰলৈ আহিছে যে এ কিউ আই এছ আৰু এ বি টিৰ ধনেৰে গোৱালপাৰা লক্ষীপুৰত স্থাপন কৰা হৈছিল এই মিয়া মিউজিয়াম, যি মিয়া মিউজিয়ামক লৈ বিতৰ্ক অব্যাহত আছে এতিয়াও। গুৱাহাটী ৰেলৱে ষ্টেচনত জব্দ কৰা হৈছে সোণৰ বিস্কুট। জব্দ কৰিলে ছখনকৈ সোণৰ বিস্কুট। নামনি মোৱা ৰাজধানী এক্সপ্ৰেছৰ পৰা জব্দ কৰা হয় সোণখিনি। জব্দ সোণৰ বিস্কুটৰ মূল্য আনুমানিক 30 লাখ টকা। সোণৰ বিস্কুটৰ লগতে আটক কৰা হৈছে এটা সৰবৰাহকাৰীক। আমি পুনৰ জনাইছোঁ, গুৱাহাটী ৰেলৱে ষ্টেচনত জব্দ কৰা হৈছে সোণৰ বিস্কুট। জব্দ কৰা হৈছে ছখন সোণৰ বিস্কুট। নামনি মোৱা ৰাজধানী এক্সপ্ৰেছৰ পৰা উদ্ধাৰ কৰা হয় সোণৰ বিস্কুট কেইখন। জব্দ সোণৰ বিস্কুটৰ মূল্য আনুমানিক 30 লক্ষাধিক টকা। সোণৰ বিস্কুটৰ লগতে সৰবৰাহকাৰীক আটক কৰি বৰ্তমান জেৰা চলাই থকা হৈছে। সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকাৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত। ভাস্কৰ, সবিশেষ খবৰ জানিব বিচাৰিম। চাওক জয়ন্ত, আচলতে সকলোতকৈ যদি সুৰক্ষিত ৰেল বুলি কোৱা হয় নিশ্চয় সকলোৰে মনত আহিব ৰাজধানী। কিন্তু ৰাজধানী এক্সপ্ৰেছত শেহতীয়াকৈ আমি দেখিবলৈ পাইছোঁ বিভিন্ন ধৰণৰ নিচাযুক্ত সামগ্ৰীৰ পৰা আৰম্ভ কৰি চোৰাং যি সৰবৰাহ, সেই সৰবৰাহ হৈ আহিছে, আৰু তেনে অনুৰূপ ঘটনা সংঘটিত হৈছে এইবাৰ পোহৰলৈ আহিছে। জি আৰ পিৰ তৎপৰতাত এটা ঘটনা পোহৰলৈ আহিছে শেহতীয়াকৈ। মই দেখুৱাম কিছু দৃশ্যাংশ এই মুহূৰ্তত এই দেখিবলৈ পাইছে। এয়া সোণৰ বিস্কুট, ছয়খনকৈ সোণৰ বিস্কুট ডিমাপুৰৰ পৰা বিহাৰলৈ বুলি অতি কৌশলেৰে আচলতে এজন সৰবৰাহকাৰীয়ে লৈ গৈ আছিলে, আৰু সেই সময়তেই জি আৰ পি তৎপৰতাত আচলতে এই ঘটনা পোহৰলৈ আহিলে। মই দেখুৱাবলৈ চেষ্টা কৰিম যে কেনেদৰে নিছিলে, যিহেতু ভাৱটোৰ বিষয়ে আছে, অকণমান যদি দেখাই দিয়ে এই মুহূৰ্তত যে কেনেদৰে সেই সৰবৰাহকাৰীয়ে লৈ গৈছিলে সোণৰ বিস্কুটখিনি, তেওঁ দেখাব। প্ৰসেনজিৎ দাস ডাঙৰীয়া আছে, মই তেওঁক অনুৰোধ কৰিছোঁ অকণমান দেখাই দিয়ে যদি কেনেকৈ নিছে। হয়, তেওঁলোকে এই তিনিটাৰ এটা এটা ছেট বনাইছিল, তিনিটা চেলোটেপ মাৰি ছেট বনাই
এই তিনিটা ছেট এনেকুৱাকৈ সোমোৱাই দিছিল ইয়াতে, এইটো তিনিটাৰ ছেট, এইটো তিনিটাৰ ছেট, এইটো দুটা ছেট কৰিছিল, কৰি ইয়াত এনেকুৱাকৈ সোমোৱাই ইয়াতে তেওঁলোকে গাঁঠি এটা মাৰি দিছিল। ইয়াত এনেকুৱাকৈ গাঁঠি এটা মাৰিলে, মাৰাৰ পিছত পেটৰ তলত এইটো এনেকুৱাকৈ এনেকুৱাকৈ বান্ধি লৈছিল, ইয়াৰ ওপৰত কাপোৰ আছিল। যাতে তাৰমানে চেক কৰিলে এইবিলাক চেক কৰা যায়, পেটটো চেক কৰা নাযায় সাধাৰণতে, গতিকে মানে উলিয়াই লৈ ল'ব পাৰে, এইটোৱেই বুদ্ধি আছিল তেওঁলোকে। তেওঁ এইটো নি আছিল আপোনাৰ বিহাৰলৈকে আৰু আনিছিল এইটো ডিমাপুৰৰ পৰা। কি নাম আছিল, কি নাম তেওঁৰ? নামটো আছিল ৰঞ্জিত শৰ্মা। তেওঁ বিহাৰৰ মানুহ, অৰিজিন মুজাফৰপুৰ নগৰৰ হয়। আমি এতিয়ালৈকে আন্দাজ কৰা মতে এইটো 30 লাখৰ ওচৰা ওচৰি হ'ব। তেওঁ কিবা কৈছিল নেকি, কিবা কিনি আনিছিল নে কি? তেওঁক এজন মানুহৰ পৰা তেওঁ লোৱা বুলি কয়, আৰু এতিয়া তেওঁ নিজে এই গোটেই বস্তুখিনি নিজে কিনি লৈছে নে কোনোবাই তেওঁক লোৱাইছে বা কোনোবাই তেওঁ মিডিল মেন, এই বস্তুটো এতিয়াও ইনভেষ্টিগেশ্যনৰ ভিতৰত আছে। যদি চেফটি সুবিধা মানে সুৰক্ষিত যদি ট্ৰেইন বুলি কোৱা যায়, স্বাভাৱিকতে মানুহৰ মনত ৰাজধানী বুলি আহে, কিন্তু ৰাজধানীত যদি চাই তাতে সৰ্বাধিক সৰবৰাহ চোৰাং সৰবৰাহ তাতেই হয় আছে। হয়, আমি এতিয়ালৈকে যিমানখিনি ৰিকভাৰী কৰিছোঁ তাৰ মেজৰিটি পইণ্ট এটা আমাৰ ৰাজধানীৰ ক্ষেত্ৰতে আছে, আৰু সকলোৱে সুৰক্ষিতভাৱে, কাৰণে তেওঁলোকেও যিবিলাকে এই ক্ৰাইমটো কৰে তেওঁলোকে নিজকে সুৰক্ষিতই ভাবে, সেইকাৰণেই হয়তো তেওঁলোকে ৰাজধানীয়ে প্ৰিফাৰ কৰে, আৰু আমি ৰাজধানীৰ পৰাই পাই আছোঁ মেক্সিমাম। যোৱাকালি গাঞ্জা ধৰিছে ৰাজধানীৰ পৰাই? হয়, যোৱাকালি আমি 103 কেজি গাঞ্জা আমি ৰাজধানীৰ পৰাই ধৰিছোঁ। ধন্যবাদ থাকিল, এয়া আছিল প্ৰশান্তজিৎ দাস ডাঙৰীয়া। ইতিমধ্যে দেখুৱালে যে কিদৰে আচলতে, কেনেদৰে, কি কৌশলেৰে আচলতে এই সৰবৰাহকাৰীয়ে ডিমাপুৰৰ পৰা বিহাৰলৈ বুলি লৈ গৈছিল, আৰু সকলোতকৈ ডাঙৰ কথাটো হৈছে যে এই যিসমূহ সৰবৰাহকাৰী, সেই সৰবৰাহকাৰীসমূহে কেৱল অধিকাংশই আচলতে ৰাজধানী এক্সপ্ৰেছ ব্যৱহাৰ কৰে, আচলতে ৰাজধানী এক্সপ্ৰেছক যিহেতু সকলোতকৈ সুৰক্ষিত ট্ৰেইন বুলি ভবা হয়, সেয়ে হয়তো সেই দুষ্ট চক্ৰই আচলতে এই ৰাজধানী এক্সপ্ৰেছৰ জৰিয়তে ডিমাপুৰ, অসমৰ ভিন্ন প্ৰান্তৰ পৰা এনেদৰে যি নিচাযুক্ত সামগ্ৰীৰ পৰা আৰম্ভ কৰি আচলতে সোণলৈ, সোণৰ বিস্কুটলৈ, সেইসমূহ বহিৰাজ্যলৈ এনেদৰে অতি কৌশলেৰে লৈ যায়। জয়ন্ত, ধন্যবাদ জ্ঞাপন কৰিছোঁ ভাস্কৰ আপোনাক। আৰু এনেদৰেই এতিয়া ৰেলক মাধ্যম হিচাপে ব্যৱহাৰ কৰিছে এইসকল সৰবৰাহকাৰীয়ে, ধাৰাবাহিক ৰূপত গুৱাহাটী মহানগৰীত কেতিয়াবা যদি জব্দ কৰা হৈছে গাঞ্জা, কেতিয়াবা ড্ৰাগছ, কেতিয়াবা সোণৰ নকল, সোণৰ নাও, নকল সোণৰ বিস্কুট জব্দ কৰা হৈছে। ঠিক তেনেদৰে আজি পুনৰ বিস্কুট জব্দ কৰা হৈছে, সোণৰ বিস্কুট, 6খনকৈ সোণৰ বিস্কুট জব্দ কৰা হৈছে, যাৰ মূল্য প্ৰায় 30 লক্ষাধিক টকা। এই ঘটনাৰ লগত জড়িত এজনক ইতিমধ্যে আটক কৰি বৰ্তমান জেৰা চলাই আছে, তদন্ত চলাই আছে আৰক্ষীয়ে। ব্ৰেকিং নিউজ, CID জালত আৰক্ষী বিষয়া উৎপল বৰা, ধূলা থানাৰ ভাৰপ্ৰাপ্ত বিষয়া আছিল উৎপল বৰা, বন্ধ কৰা কিশোৰীক হত্যাৰ তদন্তত গাফিলতিৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হয় বৰাক, মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত CID লৈছিল তদন্তৰ দায়িত্ব। আমি পুনৰবাৰ জনাইছোঁ, CID জালত পৰিছে আৰক্ষী বিষয়া উৎপল বৰা, ধূলা থানাৰ ভাৰপ্ৰাপ্ত বিষয়া আছিল উৎপল বৰা, বন্ধ কৰা কিশোৰীক হত্যাৰ তদন্তত গাফিলতিৰ অভিযোগ উত্থাপন কৰা হৈছিল আৰু সেই অভিযোগতেই গ্ৰেপ্তাৰ কৰা হৈছে, মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত CID লৈছিল তদন্তৰ দায়িত্ব। চিপাঝাৰৰ বৰদৌলগুৰিৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনা, এম্বুলেঞ্চ আৰু তেল পৰিবাহী টেংকাৰৰ মুখামুখি সংঘৰ্ষ, এম্বুলেঞ্চত ড্ৰাইভাৰসহ আহত 5জন লোক, গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা টংলাৰ টোকানকাটালৈ প্ৰসূতি কঢ়িয়াই আনিছিল এম্বুলেঞ্চখনে, গুৰুতৰভাৱে আহত এম্বুলেঞ্চখনৰ চালকজনক নগাঁও তেতেলিয়াৰ পৰাগজ্যোতি নাথ বুলি জানিব পৰা হৈছে। আনহাতে আহতসকলক মঙলদৈ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। চিকিৎসালয়ত মৃত্যু হোৱা এটি শিশুসহ প্ৰসূতি এগৰাকী আছিল এম্বুলেঞ্চখনত। এক শোকাবহ, অতি ভয়াৱহ দুৰ্ঘটনা সংঘটিত হৈছে চিপাঝাৰৰ বৰদৌলগুৰিৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এই দুৰ্ঘটনা, এম্বুলেঞ্চ আৰু তেল পৰিবাহী টেংকাৰৰ মাজত হয় মুখামুখি সংঘৰ্ষ, এম্বুলেঞ্চৰ চালকসহ আহত হৈছে 5জন লোক, গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা টংলাৰ টোকানকাটালৈ প্ৰসূতি কঢ়িয়াই আনিছিল এই এম্বুলেঞ্চখনে, গুৰুতৰভাৱে আহত এম্বুলেঞ্চৰ চালকজন নগাঁও তেতেলিয়াৰ
পরাগজ্যোতি নাথ বলে চিনাক্ত করা হয়েছে। আনহাতে আহতসকলক মঙ্গলদৈ অসামরিক চিকিৎসালয়ত ভর্তি করা হয়েছে। চিকিৎসালয়ত মৃত্যু হওয়া এটি শিশুসহ প্রসূতি এগারী আছিল এম্বুলেন্সখনত। আৰু তেলৰ টেংকাৰখনৰ খুন্দা লাগিলে, তাৰপিছতে এম্বুলেন্সখনত পাঁচজন মানুহ আছিলে, পাঁচজন সম্পূৰ্ণ জখমী মঙ্গলেশ্বৰ হস্পিটেললৈ 108ৰ জৰিয়তে পঠোৱা হৈছে। এতিয়া কেৰেং মাতা হৈছে, কেৰেং আহিলে আমি বাকীখন গাড়ী ৰিকভাৰী কৰিম। শুনামতে এই কেছো এটা মৃত্যু হৈছে বুলি কৈছে, সম্ভৱ কেছতো আগতে মৃত্যু হোৱা বুলি গম পাইছোঁ। এটা এম্বুলেন্স এখনেদি তেলৰ টেংকাৰৰ লগত খুন্দা লাগিল, কিন্তু এম্বুলেন্সখনৰে ভুল, তাত পাঁচজন মানুহ আহিছিল। কিন্তু আমি দেখা পালোঁ যে বাকীখিনি গুৰুত্বৰ মানুহখিনিৰ প্ৰথমতে কথা হ'ল কেঁচুৱা এটা আছে, কিন্তু কেঁচুৱাটো আগতে ঢুকা বুলি ক'লে হস্পিটেলত ঢুকা বুলি ক'লে, কিন্তু আমি নাজানো যে হস্পিটেলত ঢুকাইছে নাই, ইয়াতে ঢুকাইছে নাজানো, কিন্তু কেঁচুৱাটো সহিত্যে গোটেই মংগলৈ হস্পিটেললৈ লৈ যোৱা হৈছে মানুহখিনিক।